গৰমে গৰমে এনেকুৱা মচমচীয়া একেবাৰে ক্ৰিস্পি ফ্ৰাই কেইপিচ খাবলৈ খুবেই সোৱাদ লগা হয় নহয় জানো? তেন্তে এই ফ্ৰাই কি হয় আৰু কেনেকৈনো বনাইছোঁ তাকে চাওঁ ব'লক। তাৰ বাবে এয়া মই কাচকল সৰু সৰুকৈ গোল গোলকৈ একেবাৰে পাতলকৈ কাটি ল'লোঁ চিপছৰ দৰে, আৰু লগতে এয়া বেঙেনাও ঠিক তেনেদৰেই পাতল পাতলকৈ কাটি লৈছোঁ আৰু দুইখিনি ভালদৰে ধুই পানী টুকি ৰাখি লৈছোঁ। এতিয়া এটা বাচনত ডাঙৰ চামুচেৰে 3 চামুচ বেচন ল'লোঁ আৰু তাতে নিমখ এড কৰিলোঁ। নিমখ আপোনালোকে নিজৰ প্ৰয়োজন অনুপাতে কম বেছি কৰি ল'ব পাৰিব। আৰু ইয়াতে এতিয়া মই এড কৰিম সামান্য হালধি গুড়ি, মই জাষ্ট অকণমান কালাৰটোৰ কাৰণে দিছোঁ। নেক্সট এড কৰিছোঁ, এয়া হৈছে কালজিৰা বা কলঞ্জি বুলিও কোৱা হয়, প্ৰায় 1/4 টিস্পুন ইয়াত এড কৰিলোঁ। এতিয়া এই গোটেইখিনি প্ৰথমে ভালদৰে মিক্স কৰি লৈছোঁ, নিমখ হালধি বেচন আৰু কালজিৰাখিনি। আৰু এতিয়া ইয়াত মই অলপ অলপকৈ এড কৰিম পানী, খুব কম কমকৈ এড কৰি মিহলাই যাব লাগিব, কাৰণ আমাক খুব বেছি পাতল বা বেছি ডাঠ বেটাৰটো নালাগে। এয়া আপোনালোকে দেখা পাইছে মই বেটাৰটো কিমান ডাঠকৈ ৰাখিছোঁ। বহুত বেছি ডাঠ হ'লেও ভালকৈ ক্ৰিস্পি নহ'ব আৰু বেছি পাতল হ'লেও ইয়াত লাগি নধৰিব। আৰু এতিয়া মই ইয়াত এড কৰিছোঁ, এয়া হৈছে বেকিং পাউডাৰ, ইয়াত মই 1/4 টিস্পুন এড কৰিছোঁ। আৰু এতিয়া ইয়াত মই 1/2 টিস্পুন ৰিফাইন অইল মিক্স কৰিলোঁ। আপোনালোকে যি খোৱা তেল ব্যৱহাৰ কৰে সেই তেলেই ব্যৱহাৰ কৰিব পাৰিব। আৰু ভালদৰে মিক্স কৰি 5 মিনিটছৰ কাৰণে এইখিনি মই এনেকৈ থৈ দিম। এইখিনি দেখা পাইছে মোৰ বেটাৰটো সম্পূৰ্ণ প্ৰস্তুত হৈ গ'ল। আৰু ইয়াত এতিয়া এই যে মই প্ৰথমতে কাচকলখিনি যে কাটি ৰাখিছিলোঁ সেইখিনি ফ্ৰাই কৰি ল'ম। এপিচ এপিচকৈ ইয়াত দি দিছোঁ আৰু ভালদৰে বেটাৰটোৰ লগত মিহলাই ল'ম যাতে চাৰিওফালে বেটাৰটো লাগি যায়। কেৰাহী এখনত এনেকৈ তেল গৰম কৰি ল'লোঁ আৰু এনেকৈ এপিচ এপিচকৈ যে কাচকলখিনি মই ৰেডি কৰি লৈছিলোঁ, বেটাৰখিনিৰ লগত সানি লৈছিলোঁ, সেইখিনি ইয়াত ফ্ৰাই কৰি ল'ম। ল' ফ্লেমতে মই এতিয়া এইখিনি ফ্ৰাই কৰিছোঁ আৰু কাচকল সিজোতে বৰ বেছি সময় নালাগে। এটা ছাইড হৈ গ'ল ফ্ৰাই কৰা, এতিয়া মই লাহে লাহে এক পিচ এপিচকৈ ওলোটাই দিম। আৰু এয়া চাওক, এটা ছাইডৰ পৰা খুব ধুনীয়াকৈ ৰঙা হৈ ক্ৰিস্পি হৈ ফ্ৰাই হৈ আহিছে। দুইটা ছাইডৰ পৰাই ধুনীয়াকৈ সিজিব লাগিব, সেইকাৰণে মই গেছৰ ফ্লেমটো ল' কৰি ৰাখিছোঁ। এইখিনি ফ্ৰাই কৰা হৈ গ'ল, দেখা পাইছে ৰঙা হৈছে, একেবাৰে ক্ৰিস্পি হৈছে ওপৰৰ লেয়াৰটো। এইখিনি মই এতিয়া এখন প্লেটত উলিয়াই ল'ম আৰু তেলটো ছেপাৰেট কৰি ল'ম। ঠিক তেনেকৈয়ে মই বেঙেনা কেইপিচো ফ্ৰাই কৰি ল'লোঁ আৰু এয়া ক্ৰিস্পি একেবাৰে মচমচীয়া কাচকল ফ্ৰাই আৰু বেঙেনা ফ্ৰাই ৰেডি হৈ গ'ল। ছাৰ্ভ কৰাৰ আগত ইয়াতে মই অলপ চাট মছলা আৰু পিঁয়াজ দি গাৰ্নিছ কৰি লৈছোঁ। একেবাৰে কম সামগ্ৰীৰে আৰু খুব কম সময়তে বনাব পৰা আজিৰ এই ৰেচিপিটো আপোনালোকৰ কেনেকুৱা লাগিল মোক কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। আৰু যদিহে ভিডিঅ'টো চাই ভাল লাগিল তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু নতুন ভিউৱাৰ্ছসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। তেন্তে পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিম। আজিলৈ ধন্যবাদ।